এই মুহূর্তে উপস্থিত আছো কোকরাঝাৰ চহৰৰ পাথৰঘাটত। পাথৰৰ যে কালী মন্দিৰ প্ৰাংগণ, সেই কালী মন্দিৰ প্ৰাংগণত আজিৰ পৰা আয়োজন কৰা হৈছে শ্ৰী শ্ৰী গণেশ চতুৰ্থী অৰ্থাৎ গণেশ পূজাৰ। এই মুহূৰ্তত মই যি পৰিৱেশ বিৰাজ কৰিছে সেই পৰিৱেশ মই দেখাবৰ কাৰণে অনুৰোধ জনাম। এয়া মোৰ সতীৰ্থই দেখুৱাই আছে আজি দেশজুৰি শ্ৰী শ্ৰী গণেশ পূজাৰ গণেশ চতুৰ্থী আয়োজন কৰা হৈছে। এনেদৰে কোকৰাঝাৰ চহৰৰ যি পাথৰঘাট উত্তৰ শান্তিনগৰ, সেই উত্তৰ শান্তিনগৰ পূজা কমিটিয়েও আজি অতি উলহ মালহেৰে শ্ৰী শ্ৰী গণেশ পূজা লগতে গণেশ চতুৰ্থী আয়োজন কৰিছে। ইতিমধ্যে পুৰোহিতৰ মন্ত্ৰ উচ্চাৰণৰ লগে লগে পূজা পাঠ আৰম্ভ হৈছে। এয়া চাৰিওফালে এক উখল মখল পৰিৱেশ। গণেশ পূজাৰ আৰম্ভ হোৱাৰ লগে লগে শাৰদীয় যি বতৰ, সেই শাৰদীয় ঋতুৰ আগমনৰ বতৰ দিয়ে আপোনালোকে গম পাইছে, দেখিবলৈ পাইছে। মুঠতে চাৰিওফালে উখল মখল পৰিৱেশ, শ্ৰী শ্ৰী গণেশক আৰাধনা বন্দনা কৰিবৰ কাৰণে ইতিমধ্যে পুৰোহিতে কাম আৰম্ভ কৰিছে। এয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে সুন্দৰ পৰিৱেশ কোকৰাঝাৰ যি উত্তৰ শান্তিনগৰ। কেনে লাগিছে মানে আজি কেনে লাগিছে, ভাল লাগিছে, বহুত ভাল লাগিছে। কি কি বিচাৰিছে প্ৰভুৰ ওচৰত, গণেশৰ ওচৰত কি কি প্ৰাৰ্থনা কৰিলে? বছৰটো যাতে ভালে কাটে, এই বছৰটো সবৰ ভালে কাটে এইটোৱেই। এনেদৰে তেওঁলোকে প্ৰাৰ্থনা কৰিছে শ্ৰী শ্ৰী গণেশৰ ওচৰত যাতে গোটেই দিনটো শান্তি সমৃদ্ধি আহে, তাৰ এনেদৰে প্ৰাৰ্থনা কৰিছে। আৰু কেইবাগৰাকী আছে বাইদেউ পূজা দিছে, পূজা এতিয়ালৈকে আৰম্ভ হোৱা নাই, ভালে কৰিম আৰু। কেনে লাগে গণেশ পূজা আহিলে? ভালে লাগে। এনেদৰে সকলোৱে গণেশ পূজাৰ যি আনন্দ উল্লাসে উপভোগ কৰিছে আৰু জানিব বিচাৰিছে কেনে লাগিছে প্ৰতি বছৰে ইয়াতে প্ৰতি বছৰে পূজা আহে, বহুত ভাল, বহুত ভাল ভাল কৰি হয়। সকলোৱে কৈছে মুঠতে গণেশ পূজা অহাৰ লগে শৰতৰ যি আগমন, সেই আগমনটো ঘটে। আৰু আজিৰ এই যি শ্ৰী শ্ৰী গণেশ পূজা ইয়াত আৰু ব্যতিক্ৰম নহয়। মুঠতে এই গণেশ পূজাৰ জৰিয়তে শৰত ঋতুৰ যি আগমন সেইলৈকে অতি ধুনীয়াকৈ উপভোগ কৰিছে আৰু সমস্ত দেশৰ মংগল আৰু শান্তিৰ কাৰণে সকলো ধৰণৰ প্ৰাৰ্থনা কৰাইছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।